ইংরাজ বরে খানা খোৱাৰ পিছতে হেনো চাহ কফি খায়, গতিকে আমি অকণমান অভ্যাস কৰিছোঁ। দাৰভাঙাৰ মূল চহৰৰ এটা হোটেলো নাপালো, যিকেইটা হোটেল পাইছিলো গোটেইবোৰ বুক। কিবা হ'ল নাৰ্ছিং, এটা এক্সট্ৰা নাৰ্ছ লৈ আহিছো। আমাৰ পুৱাই পুৱাই বন্ধু, এই নৱ মাষ্টাৰ, মোৰ গাড়ীৰ জেকডাল বেয়া হ'ল, যিহেতু লং জাৰ্ণি এটা কৰিম, গতিকে বন্ধুৰ পৰা এইটো হায়াৰ খুজিছোঁ, হয় নে নহয়? এল্ট'ৰ হয় এইটো, ই ওজন চামলাব পাৰিব? আরে বন্ধু নামা, ই আকো উঠাইহে আছে, নামি আছে নেকি? ৰাতিপুৱাই পুৱাই গাড়ী ধোৱা পৰ্ব শেষ, এতিয়া পূজা পাঠ কৰি পেলাই আমি ষ্টাৰ্ট দিম। 9টামান বজাত ইয়াৰ পৰা যোৱা হ'ব। বন্ধুৰ পৰা এইমাত্ৰ হায়াৰ ল'লোঁ এই লিভাৰডাল, কিন্তু খুব এটা মজবুতি নহয়, আৰু যিহেতু সৰু এল্ট' গাড়ী হয় তাৰ কাৰণে মই দুটা ছাপৰ্টিং এই কাঠৰ টুকুৰা লৈ লৈছোঁ, যাতে অলপমান এনেকৈ হাইটটো বঢ়াই ল'ব পাৰোঁ। এইবোৰ হ'ল যোগাৰ, বিপদ ক'ত কেতিয়া হয় কেতিয়াও কৈ নাহে নহয় জানো। যিহেতু আমাৰ লগত গৃহিণীসকল যাব, গতিকে ভগৱান নকৰক ৰাস্তাত যদি ক'ৰবাত কিবা এটা হয় আমি স্পেয়াৰ টায়াৰটো চেঞ্জ কৰি যাব পাৰিম। চব ফাইনেলি আমাৰ যাত্ৰা আৰম্ভ হ'ল, তো বোলো জোৰছে জয় অম্বে মাতা কি জয়, এই বোলো অম্বে মাতা কি জয়, জয় বাবা তিলকেশ কি জয়। যাত্ৰা শুভ হোৱাৰ কামনাৰে পুনৰ মই চেনেলত স্বাগতম। আশা কৰোঁ আপোনালোকে ভালে কুশলে আছে আৰু ভালে কুশল থকাটো কামনা কৰিছোঁ। হয়, এক দূৰণিবতীয়া যাত্ৰা আপোনাৰ আগৰ ব্লগত আপোনালোকক কোৱা হোৱা নাছিলে, এতিয়া ক'লো, গৈ আছোঁ সুদূৰ পাটনালৈ সু চিকিৎসাৰ বাবে। প্ৰায় প্ৰায় 3টা বাজিল আৰু আমি এণ্টাৰ কৰিলোঁ শিলিগুৰি। আমি শিলিগুৰি মাজেৰে নাযাওঁ, এইটো এইফালে ঘোষ পুকুৰ এনেকৈ যাম। এইখন ট্ৰাকক খেদি খেদি ধৰিলে, কিবা ৰুল ভংগ কৰিছিলে হেনো। চ আমি আহি পালোঁ এয়া বিধাননগৰ, দাৰ্জিলিং, ৱেষ্ট বেংগল ডিষ্ট্ৰিক্ট, আৰু কিছু দূৰ গ'লে চাগে আমি পাই যাম বিহাৰ। চ ৰাতিপুৱাই যি অকণমান খাই আহিছিলোঁ, এতিয়া অকণমান খানা দানা অৰ্ডাৰ কৰিছোঁ, খাই লওঁ, তাৰপিছত যিমান দূৰ পাৰোঁ আজি খিচি থাকিম আৰু। ফাইনেলি আহি গ'ল খানা, খাই লওঁ আৰু যিমান পাৰোঁ সোনকালে ইয়াৰ পৰা ৰাওনা দিয়াটোৱে কথা। এয়া ফিকাচা ঘৰত বনোৱা, ইংৰাজবোৰে খানা খোৱাৰ পিছতে হেনো চাহ কফি খায়, গতিকে আমি অকণমান অভ্যাস কৰিছোঁ। গাখীৰ চাহ খালে আজিকালি বহুতৰে গেছ হয়, মোৰো সেই প্ৰব্লেম আছে, কিন্তু ভাত খাই উঠি ফুল পেটত খালে একো নাই, আৰু ইয়াৰ আমেজে বেলেগ। চাহ একে চুস্কি মাছ ল' দাৰভাংগা চাগে ইয়াৰ পৰা প্ৰায় 100 কিলোমিটাৰ মান হ'ব। বহুত খিচিলোঁ কাৰণ অকলে মই ড্ৰাইভ কৰি আছোঁ, ভাইটি নতুনকৈ শিকি আছে, গতিকে চলাব দিয়া নাই। এতিয়া চাহ পৰ্ব খাই লওঁ, কাৰণ অলপ অলপ টোপনি ভাৱ আহিছে। পিছফালে কি খবৰ, কিমান হাউ দা জোচ, এইফালে জোচতে আছে না, কিবা হ'ল নাৰ্ছিং, এটা এক্সট্ৰা নাৰ্ছ লৈ আহিছোঁ। আৰিয়ান কিবা খাবি? এইদৰে আমি হাঁহি মাতি গৈ আছোঁ, কাৰণ পাটনা এতিয়া বহুত দূৰ আছে, চাওঁ কিমান দূৰ পাৰোঁ, গৈ থাকিম গৈ থাকিম। সাধাৰণতে তাতে 12টালৈকে নুশুৱাই ন, 12টা অকণমান বেছি হ'ব পাৰে, পাটনা খিচি দিওঁ নে কি? ভাইয়া লাভালাভ কৰ দিওঁ, লাভালাভ কৰ দিওঁ, লাভালাভ, পেট্ৰল পেট্ৰল মুজফ্ফরপুর কত বাজে তো পৌঁছ যায়গে আমলোক? 160 কিলোমিটার 2 ঘন্টায় পৌঁছ যায়গে না? আরামসে সচাকে বাইর খুব ধুনিয়া মৌসুম, মানে বতাহ দি আছে, বরগুণ হব সাগে। কোন জায়গায় ভাইয়ে? সিমরাই বাজার, তো তেল লবালব করে ললো, কারণ যতে পাও চান্স তাতে ফুল টেংক কৰি লওঁ, আৰু খুব ধুনীয়া আবহাৱা, গৈ থাকিম, ফুল জোচত আছোঁ এতিয়া। চলো ভাই চলো। প্ৰায় প্ৰায়
15 মিনিট আগতে 11 কিলোমিটার বলে পোস্টত লিখা আছে দারভাঙ্গা কিন্তু 15 মিনিটতে 11 কিলোমিটার সে খোয়া নাই নে মানে জুনে জেনে কি পায় তেনে কি লিখে নাকি কোন পায় লিখে দারভাঙ্গা 45 কিলোমিটার আর 5 কিলোমিটার হার পিছন লিখা থাকে দারভাঙ্গা 48 কিলোমিটার তো ফাইনালি সাগে দারভাঙ্গা পালো আর রোড সাইডের হোটেল পালে ভালো আর পার্কিং যে থাকে এটাকে এতিয়া প্রায় 11টায় বাজু বাজু হয়েছে হোটেল বুক করা নাই আকু বিচারব লাগবো সেইখানে কাম থাকিল চলো দেখা যায় জো হোগা সো হোগা দারভাঙ্গা সো গে কিয়া ইমান সোনকালে হয়ে নাকি দারভাঙ্গা আমার পাঁচ জন মানুষ এটা বজালেকে তলৌ উটলৌকে ঘুরিয়ে ফুরে অ অবশ্যই ইয়াত বিহারত এটা বস্তু পোৱা না যায় আপনারা সকলে জানে সাগে লুকাই সুরকে খায় কিন্তু এভেলেবল নহয় কারণে সাগে রাস্তাত আমার দরে হট্টগোল করে ঘুরে নুফুরে ভিজিবিলিটি একদম নাই কনসা কম্পিটিশন করে আছে হয় না এক বরষুণ দিয়ে আছে আর বিপরীত ফল ইমান গাড়ি আই থাকে কোনো রুল রেগুলেশন নাই সা আমি প্রায় প্রায় দারভাঙ্গা পাম ভাবিছো আর বেশি রিক্স নল ফুল দি থাকার কারণে ভিজিবিলিটি একদম কমে গেছে আর রাস্তার কোনো ধরনের ইন্ডিকেশন স্ট্রাইপবিলাক একদম একু দেখা না যায় কলা কিসকিসিয়া রোড আর বিপরীতমুখী গাড়িবর এই রোডটাতে বেশি চলি আছে কারণে বহু অসুবিধা হয়েছে আর আমার রোগী আরিয়ানও বহু টায়ার্ড কারণ রাতেপা 10টা বজার প্রায় একেরাহে এতিয়া 10টা বাজিল 12 ঘন্টা বহি থাকাটা সম্ভব নহয় সো ডিসিশন লৈছো যদি ভাল হোটেল পাও তেতিয়াহলে দারভাঙাতে থাকি যাম ন হোটেল বিচাৰি বিচাৰি পুনৰ আকৌ মূল পথ পালো দারভাঙাৰ মূল চহৰৰ এটা হোটেলো নাপালো যিকেইটা হোটেল পাইছিলো গোটেইবোৰ বুক এতিয়া আগুৱাই গৈছোঁ টুৱাৰ্ডছ মজফৰপুৰ কাতি কাষত যদি কিবা হোটেল পাওঁ নিশ্চয় থাকিম নহ'লে আগুৱাই গৈয়ে থাকিম আৰু না কি জানো পিছফালে কি ঘৰটো বনিম নেকি ঠিক আছে হচলা বাৰকাৰে ৰাখনা হয় A few moments later. Finally, আমি 11:30 বজাত আহি পালোঁ মজফৰপুৰ এয়া ভাইটিৰ ৰুম এয়া আমাৰ ৰুম আৰু খোৱা বোৱা চলি আছে ভিতৰত ৱাশ্ৰুমটো দেখুৱাই দিওঁ ৱাশ্ৰুমৰ পৰা গোটেই হোটেলটোৰ কি ধৰণৰ হোটেল অনুধাৱন কৰিব পাৰি 3,350 টকা উইথ জি এছ টি কিন্তু 10% ডিছকাউণ্ট দিছে চানো বেয়া নহয় 3,000 টকাত ধুনীয়া থকা ব্যৱস্থা আৰিয়ান নাখালে একো শুই পৰিল আৰিয়ান আৰু এইফালে আমাৰ খানা লাগি গ'ল কেনেকুৱা বীমা খানা ঠিক আছে দিলে খানা দিলি গিলি খোৱা পৰ্ব সমাপ্ত হ'ল এতিয়া শুই পৰোঁ বিচনাত অহাকালি আছে আমাৰ আচল খেলা গতিকে সবিশেষ দেখুৱাই থাকিম চ' ভিডিঅ'টো কৰিছে ইমানতে সমাপ্ত কেনে পালে যদি ভাল পালে নিশ্চয় লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেল যদি নতুন নিশ্চয় ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰি অল কৰি দিব পুনৰাই নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা টিল দেন টেক কেয়াৰ বাই বাই গুড নাইট গুড নাইট গুড নাইট Good night.